মই কেইদিনমান আগতে এটা ভিডিঅ' দিছিলোঁ আপোনাৰ ই টি এফ এটাৰ ওপৰত, যিটো আই টি বিজ হয় আমাৰ নিফটি আই টি চেক্টৰৰ ওপৰত। তো তাতে এটা আপোনালোকে পঢ়িব পাৰে যে ইয়াত স্ক্ৰীণত লেখা যে এতিয়া মজাটো পাইছে চাগে ইনভেষ্ট কৰি, কাৰণ আজি অকণমান ডাউন আছে। তো আপোনালোকৰ এনেকুৱা ধৰণৰ মানুহবিলাকো মই পিছত তেখেতক বুজাব চেষ্টা কৰিছোঁ, কিন্তু তেখেতে নুবুজে। আৰু তাৰপিছত কৈছে তেখেতক মই সুধিলোঁ যে ই টি এফ মানে কি, তেখেতে মই চাব কি কৈছে ই টি এফ ই মানে এক্সচেঞ্জ টি, সেইটো ভাৰে ভাই এইটো চবেই জানে ই টি এফ ফৰ মিনিং কি, মই আপোনাক সেইটো সুধিছিলোঁ। আৰু তাৰপিছত নাচে কেনেকুৱা ধৰণৰ কথা কৈছে যে এন বাইদেৱে আজিতো আপোনাৰ পকৰত জুই লাগিলে চাগে 5% ডাউন ভাই দিছে। তো বন্ধুসকল, তো এইটোৰে এনচাৰ দিব খুজিছোঁ যে মোৰ পকৰত জুই নালাগে। আপোনালোকে চাব পাৰে মই জিৰ' ডাট এইটো খুলি ৰাখিছোঁ, কোনোদিনে নেদেখাওঁ বন্ধুসকল, আৰু বেয়াও নাপাব আপোনালোকে দেখুৱাবৰ কাৰণে, কিন্তু মই বাধ্য হৈ গৈছোঁ। আমি ডেইলি এনেকুৱা ধৰণৰ ইনভেষ্ট এনেকুৱা ধৰণৰ ডেইলি বেচিছত প্ৰফিট কৰোঁ 14,000-15,000। তো এনেকুৱা একো ডাঙৰ কথা নহয়। তো সেইবোৰ মোৰ ইনভেষ্টমেণ্টবোৰ ডাউন হৈ গ'লে মই ইয়াতে যিমান প্ৰফিট ইনকাম কৰোঁ ন, তাৰে আধা পইচা তাতে সোমাই দিওঁ। তো বন্ধুসকল, এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰেটেজি আছে যিবিলাক আমি ব্যৱহাৰ কৰোঁ। তো আপোনালোকৰ আপোনাৰ যিজনে মানে কমেণ্ট কৰিছে আপোনালোক আপোনাক কৈছোঁ, আপোনাৰ মাথাটো বাদ দিওঁ, আপোনাৰ বাপেৰৰ মাথাও এইবোৰ নাপায় মানে ঢুকি পেলাই এইবোৰ মানে আইডিয়া। তো কিছুমান কমেণ্ট মাৰাৰ আগতে এশবাৰ ভাবিব, ধন্যবাদ। আৰু বন্ধুসকল, বেয়া নাপাব, তেখেতক ৰিপ্লাই দিব জৰুৰী আছিল কাৰণে মই ভিডিঅ'টো বনাইছোঁ।